তেজপুৰ চৰকাৰী চিকিৎসালয়ত এতিয়াও চলে দালাল ৰাজ। প্ৰসূতিক চিকিৎসা প্ৰদান নকৰি শুই থাকিল চিকিৎসাকৰ্মী। স্বাস্থ্যকৰ্মীৰ অৱহেলাৰ বাবে নৱজাতকৰ মৃত্যু। আশাকৰ্মীয়ে ধন দাবী কৰাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ। চৰকাৰী চিকিৎসালয়ত দালালৰ ৰূপত একাংশ স্বাস্থ্যকৰ্মী। নিশা দায়িত্বত থকা প্ৰসূতিক চিকিৎসা প্ৰদান নকৰি কোঠাত শুই থাকিল চিকিৎসাকৰ্মী। পৰিণতিত এটি নৱজাতকৰ মৃত্যু ঘটে তেজপুৰত। এইখন তেজপুৰ পৌৰাস্থিত মাতৃ আৰু শিশু স্বাস্থ্য চিকিৎসালয়। চিকিৎসালয়ত বৃহস্পতিবাৰে পুৱাৰ ভাগত ভৰ্তি কৰা হয় তেজপুৰ জয়মতী পথাৰৰ ৰবীনা চৌধুৰী নামৰ প্ৰসূতিগৰাকীক। সন্তান সম্ভৱা মহিলাগৰাকীক এসপ্তাহ পূৰ্বেই ভৰ্তি কৰা হৈছিল যদিও সাধাৰণভাৱে চিকিৎসা প্ৰদান কৰিয়েই ঘূৰাই পঠাইছিল চিকিৎসকে। হয় তেওঁলোকে দৰমহা লৈ আছে, তেওঁলোকক পইচা দিলে তেওঁলোকে বেমাৰীটো সুস্থ কৰিব পাৰে আৰু পইচা নিদিলে বেমাৰীটো সুস্থ কৰিব নোৱাৰে। এইটো কি বেপাৰ চলি আছে সেইটোৱে ক'ম, বাৰে বাৰে সেইটোৱে ক'ম, যাতে উচিত তদন্ত হ'ব লাগে, ভৱিষ্যতত যাতে এনেকুৱা আৰু কাহিনী ইয়াত নহয়। আৰু ৰুমৰ চবৰ পৰা টকা লৈছে হেৰি কি ৰবীনা চৌধুৰী, কি নাম ৰবীনা চৌধুৰী, তেওঁ ঘৰ জয়মতী পথাৰ হয়। কি হৈছিল তেখেতৰ? তেখেতৰ প্ৰথমতে এসপ্তাহ আগত ভৰ্তি কৰি লৈ গ'লোঁ। লৈ গৈ পেলাই আপোনাৰ মানে অলপ অলপ পানীটো মানে গৈ আছিলে, গা বেবি হ'ব বুলি আমি লৈ আহিছিলোঁ। আমি যিহেতু নাজানো এইখিনি কথা, সেইকাৰণে আমি লৈ আহিলোঁ। আহি লৈ পেলাই ইয়াত ক'লে যে ছ'ন'গ্ৰাফি কৰিব লাগিব, ছ'ন'গ্ৰাফি কৰিলে আমি গম পাম বেবিটো মানে কেতিয়াকৈ আমি ডেটটো ধৰিব পাৰিম। আমি টাউনত লৈ গৈছোঁ। লৈ গৈ পেলাই আমি আশা কৰ্মী বাইদেউ গৈছে মোৰ লগত, গৈ লৈ পেলাই আমি টাউনত গৈ পেলাই ছ'ন'গ্ৰাফি কৰি আনিছোঁ। ডক্টৰে কৈছে যে 14 তাৰিখৰ পৰা আপোনাৰ কি 8 তাৰিখৰ পৰা 14 তাৰিখলৈকে ডেট আছে, ডেট আপোনালোকে গা ভালে আছে, আপোনালোকে এতিয়া লৈ যাব পাৰিব পেচেণ্টটো। আমি লৈ গৈছোঁ, কালি গা বেয়া হৈছে, ৰাতিপুৱা 11টা বজাত লৈ আহিছে। 11টা বজাৰ পৰা ব্লিডিং হৈয়ে আছে, তাৰমানে কোনো গুৰুত্ব দিয়া নাই। বৃহস্পতিবাৰে নিশা প্ৰসূতিগৰাকী পুনৰ অসুস্থ হৈ পৰে যদিও নিশা দায়িত্বত থকা নাৰ্ছে নিজৰ কোঠাত শুই আছিল। প্ৰত্যক্ষ কৰে ভুক্তভোগী পৰিয়ালে। প্ৰসূতিৰ আত্মীয়ই বাৰম্বাৰ অনুৰোধ জনোৱাৰ পাছতো সঁহাৰি নাপালে নাৰ্ছৰ। আনহাতে আশাকৰ্মীৰ নামত ধন দাবী কৰা বুলি অভিযোগ প্ৰসূতিগৰাকীৰ পৰিয়ালৰ। নাই, তেখেতসকলে যিটো অভিযোগ কৰিছে মই নাজানো কিহৰ কাৰণে কৈছে, মই আজিলৈকে মোৰ ৰেকৰ্ড নাই। মই কাৰো আপোনাৰ নামত হস্পিটেল কৰ্তৃপক্ষ লোৱা বুলি কৈছে মোৰ এক ছেকেণ্ড দেই, আপোনাক যে বাইদেউ ৰাতিপুৱা যে কৈছে পইচা লোৱাৰ কথা মই থকাত কৈছে নে বেলেগ আশা থকাত কৈছে? অঁ, বেলেগ এগৰাকী আশা বাইদেউ মোৰ কথা কোৱা নাই। আৰু মই প্ৰথম কেছটোৰ কথা কওঁ, এইটো এটা প্ৰথম হাই ৰিক্সৰ কেছ নহয়। তেখেতৰ BP নৰ্মেল আছে, 125/80 আছে, হিমগ্ল'বিনো অ'কে আছে, চব নৰ্মেল আছে, এভৰিথিং ইজ অ'কে। আৰু আপোনাৰ যোৱাকালি যেতিয়া আহিছোঁ আল্ট্ৰাচাউণ্ডটো ইয়াত নাই, আমি তেখেতৰ এই পৰি আৰু মই গৈ পেলাই বাহিৰতো চালোঁগৈ, ইয়াতো নাই, দুইখনেই মানে ডক্টৰ নাই। আৰু তেখেতক পেচেণ্টটো এনেকুৱা এটা কণ্ডিশ্যনত বাহিৰত ইমান দূৰলৈ লৈ যাব নোৱাৰোঁ টাউনলৈ। তাৰপিছত ডক্টৰক মাতিলোঁ, বেবিটো লৰচৰ নোহোৱা বুলি ক'লে পেচেণ্টে। তাৰপিছত ডক্টৰে চালে, চাই পেলাই কৈছে বেবি অ'কে আছে, বাকীখিনি নাৰ্ছৰ লগত কথা পাতিলে। তাৰপিছত ৰাতি 8টা বজাত তাই মই গৈছোঁ নাৰ্ছক হাতে ভৰিয়ে জোৰ কৰি গৈ কৈছোঁ যে পেচেণ্টটো হেৰি হৈ আছে। কৈছে এনেকুৱা হয়েই, মই চব কি বেজি দিছে? কৈছে বিষৰ বেজি দিছোঁ, যদি ফলছ পেইন হয় তেতিয়াহ'লে বিষটো কমি যাব, আৰু যদি ফলছ পেইন নহয় তেতিয়াহ'লে বিষটো আহিব। মানে মই সুধিলোঁ সেইটো কিহৰ কাৰণে হৈছে, তাৰপিছত কৈছে আমি ৰাতি চাই ল'ম। আৰু মোৰ ডিউটি এগৰাকী আশাকৰ্মী হিচাপে মই পেচেণ্টক যিমানখিনি ইয়াত ভৰ্তি কৰোৱাত কাগজ পত্ৰখিনি অ'কে কৰি দিয়া মই আগতেও কৰিছোঁ। তাৰপিছত ৰাতিপুৱা এতিয়া হাজবেণ্ডে কৈছে যে মানে বাইদেউ ভাল খবৰ, ছোৱালী এজনী হ'ল, আপুনি মিঠাই খাবলৈ হওক। মইছোঁ মই গৈ আছোঁ, আমাৰ ছাৰ্ভে চলি আছে, তাৰমানে SID ছাৰ্ভে, মইছোঁ মই গৈ আছোঁ। তাৰপিছতে এখেতে যেতিয়া ক'লে বাচ্চাটো ঢুকাইছে, মই লগে লগে আমাৰ গেঞ্জিমিল আৰবানত ইনফৰ্ম কৰিছোঁ ডক্টৰ সেউজ সেনাপতি আৰু আপোনাৰ ৰাজ শইকীয়া কোঅৰ্ডিনেটৰ, জইণ্ট ডিৰেক্টৰ অফিচত কাম কৰে আমাৰ একাউণ্টেণ্ট ৰমণি ডেকা, ANMক সকলোকে জনাইছোঁ। মই ৰিপৰ্ট দিব লাগিব, এইটো আমাৰ ডেইলি CDR MDR ৰিপৰ্ট যায়, চাইল্ড ডেথ ৰিপৰ্ট, মাডাৰ ডেথ ৰিপৰ্ট। চ' মই সেইকাৰণে বৰ্তমান এতিয়া আহিছোঁ, মানে কিহৰ কাৰণে হ'ল কি কথা, ডক্টৰ আহি পোৱাহি নাই, মানে ভিজিটত আছে, সেইকাৰণে ৰখি আছোঁ। বাকী মই গোটেইখিনি তেখেতসকলেও সোধক, গোটেইখিনি কৰিছোঁ মোৰ। চৰকাৰী যোগান ধৰা ইনজেকশ্যনৰ বাবেও প্ৰসূতিগৰাকীৰ পৰিয়ালক ধন দাবী কৰা বুলি অভিযোগ উত্থাপন কৰে আত্মীয়। পৰিণতিত শুকুৰবাৰে এটি মৃত কন্যা সন্তান জন্ম হয় প্ৰসূতিগৰাকীৰ। চিকিৎসকৰ ভুল চিকিৎসা আৰু দায়িত্বত থকা স্বাস্থ্যকৰ্মীৰ অৱহেলাৰ বাবেই নৱজাতকৰ মৃত্যু হ'ল তেজপুৰ পৰুৱাৰ এইখন চৰকাৰী চিকিৎসালয়ত। আনহাতে প্ৰসূতিৰ পৰিয়ালৰ অভিযোগ খণ্ডন কৰিছে আশাকৰ্মীগৰাকীয়ে। তেজপুৰৰ পৰা পল্লৱী বৰা ৰিপৰ্ট, কাৰেণ্ট আছাম।